হেল্ল' ৱাইজ কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভালেই আৰু মই আহিলোঁ আপোনালোকক আজি এটা খুবেই সোৱাদ লগা ৰেচিপি মানে দালিৰ ৰেচিপি আৰু এইটো হৈছে মিক্স ভেজৰ লগত মানে আপোনাৰ ঘৰত যি চব্জি আছে তাকেই দি দিব পাৰে আৰু চব্জিটোৰ লগত বোলে এইখিনি হ'বই লাগিব বুলি কোনো কথা নাই আৰু এতিয়া মই দেখাম আপোনালোকক মই দালি ৰেচিপিটো বিশেষ একো ডাঙৰ ৰেচিপি নহয় আৰু ইমান বেছি আৰু একো নহয় একদম চিম্পুল ৰেচিপি এটা আপোনালোকে যদি ডাইৰেক্ট মানে দালি খাই কিনে একদম চিম্পুল দালি খাই কিনে ব'ৰ হৈছে আৰু যদি বাচ্ছা আপোনালোকৰ ঘৰত দালি নাখায় বা চব্জি নাখায় দুইটা একেলগে মিক্স কৰি এনেকৈ আপোনালোকে দালি বনাই খুৱাব পাৰে আৰু মোৰ যদি মোৰ দৰে যদি দালি বেয়া পোৱা আৰু যদি কাৰণ আপুনিও যদি বেয়া পায় তেতিয়াহ'লে এনেকৈ বনাই খাবচোন খুবেই ভাল পাব দালিখিনি ধুই কিনে মই এনেকৈ ভালকৈ ধুই কিনে ভাজি ল'ম অলপমান টাইম আৰু বেছি টাইম ভাজিব নালাগে আৰু অলপমান টাইমেই আৰু আপোনাৰ ঘৰত যি চব্জি থাকে তাকেই দি দিব মোৰ ঘৰত যি আছিল তাকেই দিলোঁ ফুলকবি কল মানে আৰু কচু পেটা তাৰপিছত দি দিলোঁ আৰু আলু দুটা এইখিনিয়ে চব্জি আছিল মোৰ ঘৰত আৰু যিখিনি আছে সেইখিনিতে মই আপোনালোকৰ ৰেচিপি দেখালোঁ আপোনালোকৰ ঘৰত আলু কচু বেঙেনা যি থাকে গোটেইখিনি দি দিব আৰু কোনো কথা নাই বহুত টেষ্টি এটা দালি ৰেচিপি হয় আৰু খাই কিনে বহুতে সোৱাদ লাগে আৰু আপোনালোকৰ লগত এইটো কাৰণে মই মানে শ্বেয়াৰ কৰিব ওলাই চৰাই এইখিনিত মানে পাঁচ মিনিটমান টাইম ভাজিবও লাগে আৰু বেছি একো নাই আৰু ইমান আৰু যান জট একো নাই মানে চব্জি খাই বৰ হৈছে বা যদি আপোনালোকে দালি খাই বৰ হৈছে তেতিয়াহ'লে এইখিনি দুয়োটা একেলগে মিক্স কৰি দি কিনে একেলগে খাই দিয়ক আৰু একদম এটা নতুন ৰেচিপিও হৈ যাব আৰু টেষ্টি টেষ্টি কিবা এটা খাব ভালো লাগিব নতুন কিবা এটা ট্ৰাই কৰিলে ভালেই লাগে ন সকলোৰে ভাল লাগে সকলোৰে মানে কি বেলেগ এটা কিবা খাব মন যায় বা আমি ঘৰত ডেইলি ঘৰত খাই খাই কিনে কেতিয়াবা আমি হোটেলত খাবলৈকে মন যায় তেনেকুৱাই কিন্তু হোটেলতো ইমান যাব আৰু কিমান যাব টকা পইচাৰো কথা আছে তাৰপিছত আৰু এনেকৈ এইখিনি মই নিমখ চিমখ দি কিনে এইখিনি পানী দি কিনে সিজিব দিম আৰু সিজিবও একদম তৎক্ষণাতে হৈ যায় একদম জটপাত ৰেচিপি হয় আৰু সেইটো বেছি একো মুস্কিল নহয় আৰু ৰেচিপিটো যদি ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু ইমান কনচুচি নকৰিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব চেনেলত আৰু যদি মোৰ ফেচবুকত চাই আছে তেতিয়াহ'লে ফল'টো নিশ্চয় কৰি দিব আৰু কিনো যায় টকা পইচাটো একো নাযায় না অলপমান অলপমান আমি উৎসাহ পাওঁৰে এইখিনিয়ে আৰু ভিডিঅ' বনাব অলপমানে আমাৰ সঁহাৰি হয় আৰু এইখিনি সহায় হয় আৰু এইখিনিত মই মানে কি অকণমান যেতিয়া গলি যাব তাৰপিছত মই গৰম পানী এড কৰিম দেখিছেনে একদম আৰু পট পটাই হৈ যায় এইখিনি আৰু মানে সিজি গৈছে আৰু বেছি বেলেগ একোৱেই টাইম লগা নাই আপোনালোকে বেছি জামেলা বুলি নাভাবিব আৰু মন কৰিব এটা নতুন ৰেচিপি বলি বা দালিত এইটো নাম দিব পাৰি ফুলকবি দালি ৰেচিপিত বা মিক্সড দাল ৰেচিপি এনেকুৱা কিবা এটা যি মন যায় তাকে নাম দি দিব আৰু এনেকৈ বনাই বনাই খাব আৰু যেনেকৈ মই দেখাইছোঁ ইমান এটা মই বক্তৃতা দি কিনেও লাভ নাই সেইটো কাৰণে ভাবিছোঁ আপোনালোকৰ লগত অলপমান মোৰ মনৰ কথা শ্বেয়াৰ কৰোঁ শ্বেয়াৰ আৰু কি কৰিম চেনেলটো একেবাৰে আগ নাবাঢ়া হৈছে কি কৰোঁ কেনেকৈ কৰোঁ যদি আপোনালোকে কিবা জানে আৰু নিশ্চয় ক'ব চেনেল গ্ৰ' কৰিব লাগিলে কি কৰিব লাগে বিশেষতো মই একো নাজানো তথাপিও আৰু বনাম আৰু খানা খাই ভাল পাওঁ খানা বনাই ভাল পাওঁ আৰু এনেকৈ ৰেচিপি চেচিপিগিলা অলপ শ্বেয়াৰ কৰি ভাল পাওঁ মানে আৰু এইটো ক'লেও বেয়া মানে কি বুলি ক'ম আৰু মানে এইটো নিৰামিষ খাই সিমান ভাল নাপাওঁ কিন্তু বাধ্যত প্ৰতি নিৰামিষ খাব লগা হৈছে আমিক বনাব নোৱাৰোঁ সেইটো এটা বহুত ডাঙৰ ৰিজন আছে সেইটো কাৰণে আমি মই আমি ৰেচিপিবিলাক মই দেখাবও নোৱাৰোঁ ভিডিঅ'ত তো সেইটো কাৰণে নিৰামিষ মানে এই ৰেচিপিবিলাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা হয় আৰু কি কৰিম উপায় নাই মজবুৰি মজবুতমান বুজি পাইছ না হয় আর এইখিনি আর ও আর ও দেখিছ না হয় মোর ডালিখিনি হইয়ে গলা আর তা বিষয় তার কি করি মারো এনেকে এটা তরকার লগাই দি মারো একদম ডাল মে চপ তরকা লাগাতে না तब ডাল কা আলাদা হি মজা আ جاتا হনা ত' মে বি আছেই বাছ অলপমান হিন্দীটো কৈ দিছোঁ আৰু হিন্দীত বনোৱাটো মোৰ মজবুৰী কিছুমানে বেয়া পায় হিন্দীত বনালে কিন্তু উপায় নাই আৰু কি কৰি দিন তাত হিন্দীভাষীৰ লগত থাকি আছোঁ যিহেতু সেইটো কাৰণে হিন্দীভাষী নহয় আচলতে হিন্দীটো হৈছে আমাৰ এটা ৰাষ্ট্ৰীয় ভাষা ত' সেইটো কাৰণে হিন্দীটো চবেই ক'ব পাৰে কাৰো ভাষা নহয় নিজা তো সেইখিনিয়ে আৰু আৰু দালি বনাই ঠাটপাট একদম ৰেডি হৈ গ'ল আৰু এতিয়া খোৱাহে কথা আৰু মই টেষ্ট কৰি কিন্তু বহুত বেছি ভাল পাওঁ কোনোবাই কিবা ক'বও পাৰি খাই কিনে নিজে বনাই কিনে আগতে নিজে খাই কিন্তু কোনোবা যদি আলহী আমাৰ ঘৰত আহে তেতিয়াহ'লে যদি আমি নিমখ নোহোৱা চব্জি এখন বেছি জ্বলা আগত এনেকৈ দি দিওঁ তেতিয়াহ'লে মানুহখিনি খায়ো ভাল নাপাব সেইটো কাৰণে মই চব্জি তব্জি যি বনাওঁ মই আগতে টেষ্ট কৰি চাওঁ তাৰপিছতহে মানুহক খাব দিওঁ কিয়নো এনেকৈ এটা দিলে আৰু ভাল নহ'লে আৰু চব্জিখন যদি আমাৰ বেয়া হয় বা নিমখ বেছি হয় তেনেহ'লে কেনেকুৱা হ'ব হয়নে নহয় তো হৈ গ'ল আৰু ৰেডি আৰু আপোনালোকে বাৰু মোৰ এইটো ৰেচিপি ভাল লাগিছে যদি লাইক কমেণ্ট কৰিব তাৰপিছত এনেকৈ বনাই খাব আৰু এটা ধুনীয়াকৈ এটা কমেণ্ট কৰি দিব হা তো আৰু লগ পাম এটা নতুন ৰেচিপিত তাৰপিছত বাই বাই মিলিতেহে নেক্সট ভিডিঅ'সমূহ বাই বাই গাইজ